আমি ইয়াৰ কাৰণে মেডিচিন বিচাৰি আহিছিলোঁ WLFৰ হস্পিটেল, আৰু আমি পাৰ্কিং গেৰেজত গ্ৰাউণ্ড ফ্ল'ৰত মেডিচিন পালোঁ আৰু তাইৰ বাবে এম্বুলেঞ্চখনৰ ভিতৰত, আৰু ৰেড কিং ওলাব। এতিয়া ইয়াৰ কথাই কৈছিলোঁ না, আহি আছে তাৰ, আমি চাউণ্ডটো শুনিছোঁ ৰেড কিঙৰ। ওলালনে? এই ওলাব এতিয়া, এইটো বহুত ভয়ংকৰ বিৰাল, ইয়াক মাৰিব লাগিব। আমি মাৰি পেলাই ইয়াৰ পৰা বাহিৰ ওলাব পাৰিম। ইয়াৰ গাত আৰু এটা বস্তু লাগি আছে, ষ্টকাৰ্ছ এটা, আৰু যোনটো ষ্টকাৰ্ছ লাগি আছে না ইয়াৰ গাত, দুটা বস্তু, ৰেড কিং আৰু এটা ষ্টকাৰ্ছ। এইটো ষ্টকাৰ্ছৰ ডেমেজ বহুত বেছি পায় ষ্টকাৰ্ছবোৰতকৈ। এই ধৰিলে মোৰ মাৰিব, আমি প্ৰথমতে চেফ জেগা এটাত যাম, তাৰপিছতহে আমি ইয়াক মাৰিম। আৰু ফ্লেম থোৱাৰ এটা পাইছিলে, ফ্লেম থোৱাৰ দি ইয়াক শেষ কৰিব লাগিব। সেইটো কাৰণে দিছে আমাক ফ্লেম থোৱাৰটো। আহি আছে, ই মোৰ পিছতে লাগি আছে, আমি নেক্সট পাৰ্ট এটাতহে ইয়াক মাৰাটো দেখাম। আজি আগতে পলাই নচোন,